एक हजार टकार घुस लई रंगाघर लई जूनियर अकाउंटेंट असिस्टेंट अवसरप्राप्त शिक्षक धन मुकलवार नाम उत्कुस लैसिल कोषागार कनिष्ठ गाणनिक सहायक जयराम दासे घटना मरीगावर अवसरप्राप्त शिक्षक लक्षित चंद्र डेकाय बुधवार जि पी एफर धन मुकाल गई जिला कोषागार प्राधिकार कार्यालय इमानलैक सको ठीक आसिल किंतु कोषागार कार्यालय बहि आसिल घोषखोर विषया जयराम दास जयराम दासे केनेदरे एगराकी अवसरप्राप्त शिक्षक विचारिसिल घोष তেখেতে কলে যে হেৰি আপুনি আপোনাৰ এখন বিল আছে আপুনি দেড় হাজাৰ টকা দিবই লাগিব মই বোলো মই দিব নোৱাৰোঁ এতিয়া দেড় হাজাৰ যদি দেড় হাজাৰ টকা দিব নোৱাৰে তেতিয়াহ'লে দেড় হাজাৰ টকা আজিয়ে দিব লাগিব মই ঠিক আছে তই এহেজাৰ টকা দিম মই ঘৰ মই মানে এছ পি মেডামক মই জনাই দিওঁ কথা লগে লগে মানে ডি এছ পি বাইদেউক দায়িত্ব দিলে আৰু ডি এছ পি বাইদেউ লগে লগে গুৱাহাটী মানে অভিযোগ শাখাত জনালে যে দুৰ্নীতি নিবাৰণ শাখাত জনাই তেওঁলোকৰ মানুহ আজি আন আজি ৰাতিপুৱাই আহিল এতিয়া ঠিক চাৰে এঘাৰটা বাৰটামান বজাত তেওঁ শিক্ষকগৰাকীয়ে ঘটনা সন্দৰ্ভত আৰক্ষীক অৱগত কৰাত মৰিগাঁও কোষাগাৰত দুৰ্নীতি নিবাৰক শাখাৰ অভিযান আৰু লগে লগে অৱসৰপ্ৰাপ্ত শিক্ষকৰ পৰা এহেজাৰ টকা ঘোচ লোৱা এগৰাকী জয়ৰাম দাসক গ্ৰেপ্তাৰ কৰে দুৰ্নীতি নিবাৰক শাখাই মৰিগাঁৱৰ পৰা কুলদীপ বৰদলৈ ৰিপৰ্ট এন ডি টুৱেণ্টি ফ'ৰ আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।